আপোনালোকে ভাবিছে আগুৰি নাইকিয়াকৈ এয়া আকৌ কি দৃশ্য দেখুৱালো? ৰব, এই দৃশ্যটোৰ কাহিনী কওক। প্ৰথমতে এটা মন্তব্য শুনক। দুটা আম চুৰ কৰিলে, ছটা আম চুৰ কৰিলে সংখ্যাটোৰ কথা আছে নেকি? গাড়ীৰ চুৰ আৰু আম চুৰৰ মাজত তফাত আছে নেকি? চুৰ চুৰেই, চুৰ চুৰেই। হয়, তেজপুৰ সমষ্টিৰ বিধায়ক অতুল বৰাৰ এয়া আছিল বৃহস্পতিবাৰৰ মন্তব্য। বিধায়ক অতুল বৰাৰ সাংবাদিকক লৈ আক্ষেপ। সাংবাদিকে আমচুৰৰ পক্ষলৈ বাতৰি কৰিলে। অৰ্থাৎ তেওঁৰ মতে চুৰ সদায় চুৰে, লাগিলে সি আমচুৰেই হওক বা কঁঠাল চুৰেই হওক। বিধায়কগৰাকীৰ সৈতে আমিও একমত, চুৰ সদায় চুৰে, লাগিলে সি বেজী চুৰেই হওক বা হাতী চুৰেই হওক। এবাৰ আহিছোঁ প্ৰথমে দেখুওৱা দৃশ্যটোৰ কাহিনীটোলৈ। কাহিনীটোৰ সৈতে সংগতি থকা দলগাঁৱৰ বিধায়ক এগৰাকী মজিবুৰ ৰহমান। আৰু বিধায়ক মজিবুৰ ৰহমানে আজি এছেম্বলিত স্কুটাৰ লৈ প্ৰৱেশ কৰিলে মূৰত হেলমেট নিপিন্ধাকৈ। সেয়েহে সাংবাদিকে বিধায়কগৰাকীক হেলমেট নিপিন্ধাৰ কাৰণ সুধিলে। এগৰাকীয়ে কোনো পধ্যেই মানিব বিচৰা নাই যে তেওঁ কিবা ভুল কৰিছোঁ বুলি। তেওঁৰ মতে, মই 50 মিটাৰহে মাত্ৰ হেলমেট নিপিন্ধাকৈ স্কুটাৰ লৈ আহিছোঁ। তেওঁ মতে এয়া ক্ৰাইম বা অপৰাধ নহয়। এতিয়া ৰাইজে বিচাৰ কৰক। এফালে বিধায়ক অতুল বৰাৰ মন্তব্য চুৰ সদায় চুৰেই, আৰু অন্যফালে বিধায়ক মজিবুৰ ৰহমানৰ মন্তব্য হেলমেট নিপিন্ধাকৈ মাত্ৰ মই 50 মিটাৰহে আহিছোঁ, এয়া কোনো অপৰাধ নহয়। গুৱাহাটীৰ পৰা ক্ষীৰোদ শইকীয়াৰ ৰিপৰ্ট, অসম লাইভ 24।